পোন প্রথমতে সকললৈ এটি নমস্কাৰ। যদি আপোনালোকে মোৰ চ্যানেলটো নতুন তেনেহলে মোৰ পৰিচয়টো অকণমান ইয়াতে দিলোঁ। মোৰ নাম আসমা, মই অসমৰ ছোৱালী। সেইকাৰণে আজি যিটো মই ভিডিঅ' বনাম বুলি ভাবিছোঁ সেইটো এটা অসমীয়া ৱেব ছিৰিজৰ ওপৰত। সেইকাৰণে মোৰ ফেভৰেট এটায়াৰ মেখেলা চাদৰযোৰ পিন্ধি লৈছোঁ, কাৰণ মই মেখেলা চাদৰ পিন্ধি বহুতেই বেছি ভাল পাওঁ। সেইকাৰণে মই এটাও সুযোগ এৰি দিব নোৱাৰোঁ য'ত মই নিজৰ কালচাৰটো দেখুৱাব পাৰোঁ। চ' আজিৰ ভিডিঅ'টো অকণমান আগৰখিনিতকৈ বেলেগ। আগতে মই ইউজুৱেলি বুক ৰিভিউজ বা তেনেকুৱা ৰিলেটেড ভিডিঅ' অলমষ্ট পোষ্ট কৰিছোঁ, বাট ৰিচেণ্টলি এটা মই অসমীয়া এখন ধুনীয়া ৱেব ছিৰিজ এনজয় কৰিলোঁ। এণ্ড আই ফিল মই যিখিনি এই ৱেব ছিৰিজখনৰ পৰা পালোঁ বা যিখিনি বুজিলোঁ বা যিখিনি ফ্লজ এণ্ড ডাউনছ ডেট মই উইটনেছ কৰিলোঁ, মই ভাবোঁ যে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লাগে আৰু ন নিজৰ ভিউ পইণ্ট মই ৰাখিব বিচাৰিছোঁ যে কিয় এইখন ৱেব ছিৰিজ আন কিছুমানতকৈ কিছু ক্ষেত্ৰত পৃথক আৰু মানে কি ধৰণৰ ষ্টৰী প্লট এক্সেট্ৰা এক্সেট্ৰা। চ' এই সকলোখিনি আজি আমি এই ভিডিঅ'টোৰ জৰিয়তেই ডিছকাছ কৰিম। এণ্ড এট লাষ্ট, যদিও মই অলৰেডি ক'ম যে ইট ইজ হাইলি ৰিকমেণ্ডেড টু ৱাচ ফৰ ইউ অল, বাট আফটাৰ দিছ ৰিভিউ অফ দিছ ৱেব ছিৰিজ ইউ কেন অলছ' ন আপুনি নিজেই ভাবিব যে এইখন ৱেব ছিৰিজ আমি কিয় চাব লাগে। যদি বেছি দেৰি নকৰি আহক আগবাঢ়ো সকলোলৈ যিটো ৱেব ছিৰিজৰ কথা মই এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' ৰিচেণ্টলি আটলাছ ক্ৰিয়েশ্যনে আপলোড কৰিছে এখন নতুন ৱেব ছিৰিজ ডেট ইজ চুপা চুপি, ৰিটেন এণ্ড ডাইৰেক্টেড বাই প্ৰণৱ খৰালি। চ' এইখন ৱেব ছিৰিজত ইউজুৱেলি 9টা এপিছ'ডছ আছে আৰু এপিছ'ডছবিলাক এনেকুৱা নহয় যে বহুত লেংথি, খুব বেছি কিছুমান এপিছ'ড ধৰক 15 মিনিটছ, 19 মিনিট, হাৰ্ডলি 27 মিনিট্ছ। চ' ইমানো লং নহয়, এখন কম সময়তে এনজয় কৰিব পৰা ৱেব ছিৰিজ। নাও এতিয়া আহোঁ এই যে টাইটেল চুপা চুপি, এইটোক আমি বহুত ধৰণে ইণ্টাৰপ্ৰেট কৰিব পাৰোঁ বিফৰ ৱাচিং দ্য হোল ছিৰিজ। কিন্তু যদি আমি ৱেব ছিৰিজখন চাওঁ তেতিয়া আমি ক'ব পাৰিম যে এই টাইটেলটো কিয় এপ্ট, ইট ৱাজ ন চুজেন ডেলিবাৰেটলি বা বহুত ভাবি চিন্তি এপ্ৰপ্ৰিয়েটলি এইটো চুজ কৰা হৈছে। এণ্ড মই ভাবোঁ যে এইটো যিটো ষ্টৰী প্লট তেওঁলোকে ভাবিছিল তাক নিশ্চয়কৈ জাষ্টিফাই কৰিছে। চ' বেচিকেলি চুপা চুপি, ৱেন উই চে দিছ ৱৰ্ড আমি ইউজুৱেলি বুজোঁ যিটো কাম আমি লুকাই মেলি পেলাই কৰোঁ বা যিটো কাম মৰেলি বা এথিকেলি ৰং, বাট ইউ ন' আমাৰ নিজৰ ইচ্ছা, সেই কামটো কৰাৰ ইচ্ছাই আমাক মনে মনে সেই কামটো কৰাৰ কাৰণে ইউ ন' উদগনি যোগায়। চ' সেইটোৱে হ'ল চুপা চুপিৰ আঁৰৰ মিনিং। আৰু এইটো মিনিঙে এই ৰাইটাৰসকলে বা গোটেই কাষ্টটোৱে কি ধৰণে ৱেব ছিৰিজখনৰ যোগেদি ইয়াক শ্ব'কেছ কৰিছে সেইটোৱে আটাইতকৈ বেছি প্ৰশংসনীয়। আৰু দ্য নেক্সট থিং ডেট মই এই ৱেব ছিৰিজখনত আটাইতকৈ ভাল পালোঁ সেইটো হ'ল যে এই এৰাটো এই প্লটটো আজিৰ ওপৰত উপস্থাপন নহয়। এয়া হ'ল 80s বা 90s-ৰ, যেতিয়া ন ঘৰত কোনো ধৰণৰ মোবাইল ফোন নাছিল বা লেপটপ কম্পিউটাৰ এইবিলাক একো নাছিল। মানুহে লেম্পৰ পোহৰত পঢ়ি পেলাই পৰীক্ষা দিছিলে, চিঠি আছিলে, নিজৰ প্ৰেম ন দেখুৱাবৰ কাৰণে কোনো ধৰণৰ মাধ্যম নাছিল। একমাত্ৰ মাধ্যম যদি আছিলে স্কুলৰ বহীৰ পিছফালৰ পাতটো, য'ত আমি য'ত টিচাৰে পঢ়াই থাকে কিবা কিবি লিখোঁ, তলত আই লাভ ইউ, মই তোমাক ভাল পাব বিচাৰোঁ, এইবিলাক লিখি মেলি নোটছ দিয়া চলেৰেই ফ্ৰেণ্ডক পাছ কৰা। চ' এইচব সৰু সৰু বস্তু এই গোটেই ৱেব ছিৰিজখনে দাঙি ধৰিছে। মেইনলি যিহেতু তেওঁলোকে এৰাটো 80s বা 90s-ৰ চুজ কৰিছে য'ত কোনো ধৰণৰ ন আধুনিকতাৰ পৰিৱেশ নাছিল, কোনো ধৰণৰ টেলিফোনিক বাৰ্তালাপ বা টেকন'লজিৰ কোনো ধৰণৰ তেনেকুৱা একো নাছিল। তেতিয়াৰ পৰিৱেশ আজিতকৈ কিমান পৃথক আছিল বা তেতিয়া আৰু আজিৰ মাজত ন মেইন ডিফাৰেঞ্চেছখিনি কি বা কি কি সলনি হ'ল বা কি কি একেই আছে, এই গোটেইখিনি দেখাই মেলি তেওঁলোকে এখন ধুনীয়া প্ৰস্তুত কৰি উলিয়াইছে ৱেব ছিৰিজ ডেট ইজ চুপা চুপি। আৰু এটা কথা মই ক'ব বিচাৰিম যে সমাজত যিটো সত্য হয় সেইটোক আমি মই বিচাৰোঁ যে
কাপড় পিন্ধাই নিকা চরিত্রে তাক উপস্থাপন করব নালাগে। উই শুড কিপ ইট এজ ইট ইজ। কিবা বেয়া আছিল, কিবা নৈতিকতার বিরুদ্ধে আছিল, আমি সেইটুক এজ ইট ইজ প্রেজেন্ট করলে বস্তুটো ভাল লাগে। মানে এইটা ধর র, আমি র এজ ইট ইজ এইটুক প্রেজেন্ট করি। বাট আমি মই ভাবো যে অসমীয়া মানুষের এইটো এটা প্রবলেম বলে নহয়, মানসিকতা সাগে যে যেটো বস্তু নৈতিকতার অকনমান বিরুদ্ধে বা মোরালিটির এগেনস্ট, সেইটো নেকেড চকুরে বা এজ ইট ইজ চাব নিবিচারে। এই যে কিছু ভালগারিটি, কিছু অপ্রিয় সত্য যেটো সমাজত চলি আহিছে, সেইটোর সহজে সম্মুখীন হব নিবিচারে। নিবিচারে যে ন সেইটো বস্তু পড়হক বা পড়িব বা ডিসকাস করিব। মেবি সাগে অসমীয়া মানুষের লাজ বেশি, অসমীয়া মানুষ সাগে ইমান বেশি আধুনিক নহয় যে সেইটো ভালগারিটিটো একসেপ্ট করিব। বাই আধুনিকতা মানে মই এইটো বুঝবা নাই যে তেহেতসকল বা আমি, যেহেতু ময়ো অসমীয়া, সমাজের লগত বা সময়ের লগত খোঁজ মিলাব পৰা নাই। বাট এট সাম পয়েন্ট সাগে সেই যিখিনি ভালগারিটি যেটো আধুনিকতার খাড়ি নপরে, বা তথাপিও যেটো ভালগারিটি বা যেটো অপ্রিয় সত্য সেইটো কিছু কিছু ক্ষেত্রত সাগে একসেপ্ট করবলে টান পোৱা যায়। কেনো কিছু মুভি আমি দেখা পাই যে রঙা টাপুক লৈ যিবোৰ সিন তাতে ইউজ করেছিল তাক লৈও বহুত বিতর্কর সৃষ্টি হয়েছিল। বাট সেইটো মই ভাবো ডাইরেক্টরে যেনকে র আসলে এজ ইট ইজ সেইটো প্রেজেন্ট করেছে, সেইকারণে সাগে আমার সমাজে ভাল পোৱা নাই। কারণ মই যেহেতু কলো আমার সমাজত অকনমান লাজৰ আবরণটো অকনমান বেশিকে দেখা পোৱা যায়, সেইকারণে আমি ভালগারিটিও ডাইরেক্টলি একসেপ্ট করব অকনমান টান। সো এইটো এটা এই ওয়েব সিরিজখনের মই ভাবো এটা সৌন্দর্য, কিছু মানে ভাল পাবও পারে বেয়া পাবও পারে এইটো দেখুয়া বাবে। বাট মই ভাবো এইটো এটা সৌন্দর্য যেটো ওয়েব সিরিজখনত ধুনিয়াভাবে ফুটি উঠিছে। সো এতিয়া হল এইখিনির মূল প্লট বা বৈশিষ্ট্যতা ওয়েব সিরিজখনের। এতিয়া হল আহো মেইন খিনিলৈ। মই গোটেইখিনি ইয়াতে এক্সপ্লেইন নকৰো, আপোনালোকেও চাব ওয়েব সিরিজখন, এটা সঁচাকৈ ধুনীয়া ওয়েব সিরিজ হয়। মই বেসিক্যালি ওভারঅল এটা আইডিয়া যেটো মই পালো বা মই খিনি ভাল পালো, কিখিনি পার্ট মই বুঝি নাপালো বা ভাল নালাগিল, এই গোটেইখিনি ইলাস্ট্রেশন বা এনালাইজ করাই মোর হল এই ভিডিওটোর প্রধান লক্ষ্য। তো এইখিনি আছিল মেইন প্লট। দ্য আদার থিংস দ্যাট রাইটার সকলে ইউজ করেছে এইটো হল চিঠির মাদকতা। আগর যুগত আমার টেলিফোন নাছিল, তো চিঠিখনে আমার একমাত্র মাধ্যম আছিল যার জড়িয়তে ন আমি আমার প্রিয়জনলৈ বার্তা পঠাইছিল বা লিখিছিল। আমার ঘরতো আমি যেটা সরু আছিল তেনেকুৱা কোনো ধরনের এনেকুৱা পরিবেশ নাছিল যে টেলিফোন সবরে ঘরে ঘরে উপলব্ধ, পিসিও আছিল বা ল্যান্ডলাইন আছিল, যেটা আমি মইতো কেতিয়াও ইউজ করে পোৱা নাছিলো। তো তেনেকুৱা এটা পরিবেশ আগতে যেটা চিঠি আছিলে সেই ন আমিষটোৱে বেলেগ আছিল, যে আপোনজনে মোলৈ চিঠি লিখিব, মই ৰৈ থাকিম, মই সেইখনৰ চিঠি আকৌ দিম, তেহেঁতে অপেক্ষা কৰিব। দূৰ দূৰণিৰ সম্পৰ্কবোৰো যে চিঠিবোৰে ন ধুনীয়াকৈ আটোম টোকাৰিকৈ ধৰি ৰাখিছিল, কিন্তু যদি এতিয়াও মানে টেলিফোন আহিছে আমি ন যেতিয়াই বিচাৰোঁ দুজনৰ লগত বিচাৰোঁ সংযোগ স্থাপন কৰিব পাৰোঁ। বাট কিছু ক্ষেত্ৰত সেই যে আমেজ, সেই যে ইম'শ্যনেল ইণ্টিমেচি, মই ভাবোঁ আমি চাগে ভালকে ফিল কৰিব পৰা নাই। সেই যে আগৰ আমেজটো ন টিউশ্যনৰ সময়খিনিত ৰৈ থকা, নিজৰ প্ৰিয়জনক দেখিম বুলি, কাৰণ তাৰ পাছততো স্কুল আৰু টিউশ্যন এই দুটাই মাধ্যম আছিলে, ফোনটো নাছিলে। তো সেইখিনি সময় ধুনীয়াকৈ ইউ ইউব চিৰিজখনে উদঙাই ধৰিছে। এবাৰলৈতো মন যায় যে আকৌ ঘূৰি যাওঁ নেকি, যেতিয়া আমি লেমৰ পোহৰলৈ পঢ়িছিলোঁ, কপিৰ পিছফালে এইবিলাক স্ক্ৰিবলিং কৰিছিলোঁ। তো সেনেকুৱা টাইপ। এইটো হল এটা পার্ট যেটো তিনিজন লড়া মেট্রিক দিব, তাহাতে কিশোর বয়সীয়া লড়া, তাহাতর লাইফ স্টোরি, কোনোবা মেমক ভাল পায়, কোনোবাই ক্লাসমেটক, কোনোবা আকৌ রং নম্বরও ট্রাই করেছে, তেনেকুৱা এখন ছবি উপস্থাপন করেছে যেটো মই ভাবো মোৰ কাৰণে ফাইভ রেটেড। দেন আহো দ্য নেক্সট পার্ট, আৰু এটা যেটো মই কলো অপ্রিয় সত্য আর যেটো নেকেড চরিত্র দেখাইছে, এইটো হল বাঞ্ছাটো। মানুহ হল ইউনো নিজৰ উইচৰ দাস, মানুহে নিজৰ কয় যে বান্দাই নিজৰ উইচৰ দাস বা স্লেভ অফ ডিজায়াৰ্ছ। তো সেইটো উপস্থাপন কৰিছে এটা অতিকৈ
স্ট্রং উইথাউট ইকো স্ট্রং ক্যারেক্টার, ইট ইজ ওয়ান হোল উর্মিলা বুলি ক্যারেক্টার এটা আছে, আৰু এজন পি চি অৰ দাদা হিমাংশু প্ৰসাদ দাস তেহেতে এই ক্যারেক্টারটি প্লে কৰিছে। ইয়াত যিখিনি মই দেখিলোঁ এইটো হ'ল যে এজন মানুহে সকলোখিনি পায়ো মানে অকলশৰীয়া যেতিয়া হৈ পৰে তেতিয়া তেওঁৰ মনত ভাল কি বেয়া কি সেইটোৰ বিচাৰ কৰাৰ কাৰণে অকণমান টান হৈ পৰে। সেই মুহূৰ্তত যদি অচিনাকিজনেও আপোনাক ভালকৈ মাতে বা ভাল মাত এষাৰ দিয়ে, এনেকুৱা লাগে যে এইজনে আপোন, কাৰণ অকলশৰীয়া জীৱন কটোৱাটো নিশ্চয়কৈ আমনিদায়ক আৰু কষ্টকৰ একে সময়তে। যিহেতু মোবাইল ফোনৰ প্ৰচলন নাছিল আৰু এই যে উৰ্মিলা কেৰেক্টাৰটো তেওঁক এট প্ৰেজেণ্ট অকলশৰীয়াকৈ দেখুওৱা হৈছিলে যে তেহেঁতৰ হাজবেণ্ড যুদ্ধক্ষেত্ৰে দূৰত থাকে বা ঘৰলৈ আহিব নোৱাৰে আৰু উৰ্মিলা তেহেঁতৰ ফোনৰ কাৰণে পি চি অ'লৈ যায়। তেনেকৈ তেওঁলোকৰ পি চি অ' দাদাটোৰ লগত সংযোগ স্থাপন হয় যিটো পাছলৈ শাৰীৰিক সম্পৰ্কলৈও তেহেঁতৰ সম্পৰ্ক আগবাঢ়ে। এইখিনিলৈ ঠিকে আছিল, কিন্তু তাৰ পাছত দেখুৱালে যে এই যে মই যে ক'লোঁ শ্লিপচ অফ ডিজায়াৰ মানুহ দাস, লাহে লাহে উৰ্মিলাৰ চৰিত্ৰটো অকণমান বেয়াৰ ফালে ঢাল খাবলৈ ধৰিলে। আগতে যিটো তেওঁ প্ৰেমৰ ভাৱেৰে চাইছিল পি চি অ' দাদাজনক, সেই একেই চাৱনি চাগে তেওঁ বেলেগৰ মাজতো বিচাৰিবলৈ ধৰিলে। আৰু মে বি তেওঁ যিহেতু অকলশৰীয়া আছিল, তেওঁ সেই অকলশৰীয়াৰ সুযোগ লৈ আন মানুহে তেওঁৰ চৰিত্ৰৰ ওপৰত দাগ পেলাবলৈ আৰম্ভ কৰিলে। তো এইখিনিতে ভুল, মই অকল উৰ্মিলাকে নিদিওঁ, কাৰণ এখন বজাৰত যদি আপোনাৰ কিনিবলৈ একো নাথাকে সেইখন বজাৰত বিক্ৰেতা কিনোতা এনেও নাথাকে। তো গতিকে কিনোতাজনৰ যিমান দোষ বিক্ৰেতাজনৰো সমানেই দোষ। তো ইয়াত অকল উৰ্মিলাক মই দোষাৰোপ নকৰোঁ, কাৰণ তেওঁ এইটো আৰম্ভ কৰিছিলে গম নোপোৱাকৈ নিজৰ সময়খিনি অতিবাহিত কৰিবৰ বাবে, নিজৰ অকলশৰীয়া সময়খিনি পাৰ কৰিবলৈ বাবে, যিটো পাছলৈ তেওঁৰ কাৰণে এটা অভ্যাসস্বৰূপ হৈ পৰিল, যিটো তেওঁ পাছলৈ বাদ দিব নোৱাৰিলে। ইয়াতে আৰু এটা টপিক ডিছকাছ কৰিব পাৰি, যিটো ছেক্স এডুকেশ্যন, যিটো আমাৰ স্কুলে সাধাৰণতে নিশিকায় বা আমাৰ ঘৰত বা সামাজিক মাধ্যমতো ইয়াৰ ওপৰত কোনো ধৰণৰ শিক্ষা আমাক প্ৰদান কৰা নহয়, যাৰ কাৰণে কিশোৰ কিশোৰীয়ে অতি কম বয়সতে দিশহাৰা হৈ পৰে। তেওঁলোকে এইবিলাক যে ইম'শ্যনেল ইণ্টিমেচি, আমাৰ যে কৈশোৰ বয়সত আমাৰ ফিজিকেল চেঞ্জেছ কিছুমান আহে বা ছুচাইডেল এটেম্প বা হাৰ্ট ব্ৰেক, এইবিলাকৰ লগত কেনেকৈ ডিল কৰিব সেইখিনি গাইডেঞ্চ কৰোঁ পৰাই নাপায়। আজিকালিতো বাৰু মোবাইলৰ যুগ, গতিকে আমি যি বিচাৰোঁ নিজেই চাৰ্জ কৰি ল'বও পাৰোঁ, বাট ষ্টিল সেইখিনি জ্ঞান যদি আমি কোনোবা অভিজ্ঞ ব্যক্তিৰ পৰা লাভ কৰোঁ, তেনেহ'লে মই ভাবিম এইবিলাক যে কিশোৰ কিশোৰীয়ে কম বয়সতে তেওঁলোকৰ ধাউতি যিটো আমাৰ মানা কৰা আছে, এই ধাউতিটো নিশ্চয়কৈ কমিব আৰু তেখেতসকলে বুজি উঠিব যে হাউ টু ডিল উইথ ইট। যদি আমি এইটো সমাজত বা ঘৰতে যদি পৰিৱেশটো অকণমান ফ্ৰী কৰি দিওঁ, যাতে আমাক বাচ্চাখিনি আমাৰ লগত ফ্ৰীলি কথা পাতিব পাৰে, ৰিলেটিং টু এনিথিং, এনেকুৱা নহয় যে এই কি সুধি দিছে এতিয়াতে এইবিলাক সুধিব পৰা হোৱা নাই, এনেকুৱা যাতে আমি মোমেণ্টছ ক্ৰিয়েট নকৰি সেইটো যাতে এক্সপ্লেইন কৰি দিওঁ কিয় এইটো আমি ঢাকি ৰাখোঁ বা কিয় সময়ৰ আগত এইবিলাক উপভোগ কৰাৰ ফলত কি কি পচিবিলিটিজ বা কি কি চাৰ্কামষ্টেঞ্চেছ হ'ব পাৰে। তো এইখিনি আছিল উৰ্মিলা বৌৰ কাহিনী, যিটো ৰাইটাৰে এজন চৰিত্ৰহীন নাৰী হিচাপে উপস্থাপন কৰিছে যদিও তাৰ বেকত তেওঁলোকে এইটো মেছেজ ৰাখিছে যে তেওঁ প্ৰথমৰ পৰাই এইটো বাঞ্ছা নাছিল যে তেওঁ ভৱিষ্যতলৈকো এনে এটা পথ বাছি ল'ব, বাট সময়ে তেওঁক বাধ্য কৰালে, তেওঁ বিচাৰি গৈছিল নিজৰ আপোনজন, কিছু সময় কটোৱা এজন অন্তৰংগ ব্যক্তি, আৰু সেই ব্যক্তিয়ে তেওঁৰ যিটো খুই থকা বাঞ্ছা আছিলে সেইটো জগাই তুলিলে, যিটোক তেওঁ পাছলৈ দমন কৰিব বিচাৰিছিল যদিও এই যে এওঁক কৈ দিম তেওঁক কৈ দিম এটা ভুল কৰাৰ পাছত এজন মানুহক যেতিয়া আন কেইজনমানে ব্লেকমেইল কৰে উইথ দ্য থট ডেট তুমি যদি এইটো নকৰা মই এইটো কৈ দিম চবকে,
তো সবকে কই দিম কই দিম, এইটো এটা স্টেটমেন্ট ডাইলগ আছে ভিতৰত। তো এই স্টেটমেন্টটোৱে তেওঁক ইউনো বাধ্য কৰালে এই খেলাখন আগবঢ়াই নিয়াৰ কাৰণে। আৰু শেষত এই খেলাখনৰ পৰিণতি হ'ল কোনোবা এজন মানুহৰ মৃতদেহ তাকো গছত ওলমি থকা। তো এটা একদম চিম্পল ষ্টৰি য'ত দেখাইছে যে মোবাইল ফোনৰ আগৰ যিটো পৰিৱেশ আছিল সেইটো কেনেকুৱা আছিল, আৰু মোবাইল ফোন অহাৰ পাছত যিটো চেঞ্জেছ সমাজত দেখিবলৈ পোৱা গ'ল, যে ওচৰৰ মানুহখিনিৰ কাৰণে আমাৰ সময় নাই, কিন্তু ৰং নম্বৰত কোনো টেক্সট মেছেজ কৰাৰ বা ফোন কৰাৰ কাৰণে আমাৰ অশেষ সময় আছে। তো তেনেকুৱা টাইপৰ এটা যিটো গেপ ফিল আপ কৰিব নোৱাৰি মোবাইল অহাৰ পাছত, সেইটো গেপ দেখুৱাৰ চেষ্টা কৰা হৈছে। আৰু এই যে মই ক'লোঁ কিশোৰ বয়সত যিটো সমস্যাৰ সন্মুখীন হয় সেই সমস্যাৰ বশৱৰ্তী হয় কিছুমান এনেকুৱা কাম কৰা যায় যিটোৰ গিল্ট আমি পিছত অনুভৱ কৰোঁ, কাৰণ সেই সময়ত আমাৰ ডিছকাছ কৰিবলৈ কোনো নাথাকে, কাৰণ যিখিনি থাকে গোটেইখিনি সমবয়সীয়া, কোনে কাক কি এডভাইচ দিব। চ' সেই সময়ত এইটোকুৱা মানে এনেকুৱা থিংকিং নাথাকে যে কোনটো ভাল কোনটো বেয়া, মানে উইথ দ্য হিণ্ট অফ এক্সাইটমেণ্ট আমি জাষ্ট কৰি দিওঁ, পাছলৈ আমি গিল্ট অনুভৱ কৰোঁ যে এইটো আমি কি কৰিলোঁ, এইটো ভুল আছিলে। চ' এইখিনিয়ে হোল ছিৰিজখনৰ এটা থুলমূলকৈ সাৰাংশ। অভাৰঅল আই লাইক ইট বিকজ অফ দি এৰা যিটো 80s 90s এষ্টাব্লিছ কৰা হৈছে, আৰু যিটো উৰ্মিলাবোৰ চৰিত্ৰ তাৰ জৰিয়তে ৰাইটাৰে 3-4টামান বস্তু উপস্থাপন কৰিছে। এই যে মই ক'লোঁ কিনোতা বা বিক্ৰেতা বা সমাজৰ যিটো কুদৃষ্টি এজন নাৰীৰ ওপৰত বা এজন তেনেকুৱা ধৰণৰ নাৰীৰ ওপৰত, বা ইউনো এই যে শাৰীৰিক মুভটো বা ফিজিকেল ইণ্টিমেচি বা ইম'চনেল ইণ্টিমেচিৰ মাজত ডিফাৰেঞ্চখিনি, এই গোটেইখিনি এখন ধুনীয়াভাৱে এখন ৱেব ছিৰিজৰ জৰিয়তে ৰাইটাৰে আমাৰ মাজলৈ কঢ়িয়াই আনিছে। মোৰ খুব ভাল লাগিছে নিশ্চয়কৈ, সেইকাৰণে মই অলৰেডি কৈছোঁৱে যে এইটো হাইলি ৰিকমেণ্ডেড ৱেব ছিৰিজ, সকলোৱে চাব লাগে। যদি তেওঁলোকে নিজৰ পৰিয়ালৰ লগত চাবলৈ অকণমান অসুবিধা হয়, মে বি ইণ্ডিভিজুৱেলি দে কেন অলছ' ৱাচ চবৰে হাতে হাতে মোবাইল, যিটো টেকন'লজিয়ে আমাক অলৰেডি প্ৰভাইড কৰিছে। চ' ডেটছ অল, আকৌ এনেকুৱা ধৰণৰ ৱেব ছিৰিজ মই আশা কৰি আছোঁ যাতে যিটোৱে সমাজৰ ইউন' যিটো উকা বা যিটো নগ্ন চৰিত্ৰ সেইটো এজ ইট ইজ উপস্থাপন কৰিব পাৰে বা দেখুৱাব পাৰে যে আমাৰ কোনখিনিত ভুল হৈ আছে, মানে ভুলখিনিক এজ যিটো ভুল হয় সেইটো দেখুওৱাটো আমাৰ ভুল, আৰু এইটো কভাৰ আপ কৰি পেলাই তাক মডিফাই ভাৰ্চনত দেখুওৱাটো আমাৰ কাৰণে শ্ৰেয়া। মই ভাবোঁ যিটো ৰ যেনেকুৱা আছে তাক তেনেধৰণে প্ৰতিস্থাপন কৰাটোৱে মই বিচাৰোঁ। চ' আজিৰ কাৰণে সিমানেই। আপোনালোকে যদি এতিয়ালৈও ৱেব ছিৰিজখন চোৱা নাই, আটলাছ ক্ৰিয়েশ্যনত এয়া উপলব্ধ, নিশ্চয়কৈ চাই ল'ব, 9টা এপিছ'ড ইন ট'টেল। আৰু আপোনালোকে যদি মোৰ চেনেলটোত নিওঁ তেনেহ'লে মই বিচাৰোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাওক, এণ্ড ইফ ইউ ফাউণ্ড ইট ভেলুৱেবল এণ্ড ৱৰ্থ ই প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ এক নতুন ভিডিঅ' লৈ। তেতিয়ালৈ সকলোৱে ভালে থাকক, সুস্থ থাকক, আজিলৈ ইমানে, নমস্কাৰ।